বহুত ভাল কৰিলা, তুমি তোমাৰ নবুক ফচাই। নহলেতো মনত আছেই মই কি কৰিলোহেঁতেন। মনত আছে, আপুনি ধমকি দিলে যে মই যদি মোৰ বুক নফচাওঁ তেতিয়া আপুনি মোৰ দেউতাক মাৰি পেলাব আৰু লগতে আমাৰ কোম্পানী, আমাৰ অফিচটো জুই লগাই দিব। বিশ্বাস কৰোঁ আপুনি কৰিব নোৱাৰা কাম একো নাই, সেইবাবে আজি মই আপোনাৰ কথা শুনি এই সিদ্ধান্ত ল'লোঁ। কিন্তু আপোনাৰ বৌৰ লগত কি শত্ৰুতা, কিয় আপুনি বৌক ফচালে? মইচোন কৈছিলোঁৱেই আপোনাকো নফচাওঁ, আপোনাকো বচাই দিম বুলি, কিন্তু আপুনি বৌক ফচালে কিয়? আপুনি কিয় বৌৰ নাম ল'বলৈ ক'লে মোক আংকল? কিয়নো তোমাৰ বৌ মই যি দৃষ্টিৰে চাইছিলোঁ সেই কথা সকলোকে লগাই দিলে ঘৰখনৰ, আনকি তোমালোকৰ ঘৰখনৰ পৰা মোক আঁতৰ কৰিবলৈ চাইছে। আৰু তাই যদি এই শিক্ষা নাপায় তেতিয়া তাই আৰু বাঢ়ি যাব। এজনী সাধাৰণ গাঁৱলীয়া ছোৱালীয়ে মোৰ লগত চেলেঞ্জ কৰে, তাইৰ লগত মই চেলেঞ্জ কৰিম। আপোনাক হাত চোৰ কৰিছো, মোৰ বৌ আৰু দাদা, মা, দেউতা আন কাৰোৰ লগত একো অন্যায় নকৰিব। আপুনি যিমান দিনলৈ মোৰ এই মুখ বন্ধ কৰি ৰাখিবলৈ কয় মই সিমান দিনলৈ বন্ধ কৰি ৰাখিম। মই সদায় বৌকে জগৰীয়া কৰিম, কিন্তু বৌৰ লগত একো অন্যায় নকৰিব, একো নকৰিব। অ'কে, এই কথাটো তুমি মৰাৰ দিনালৈকে ক'ব নোৱাৰা, আৰু যিদিনা ক'বা সেইদিনা গম পাই যাবা কি হয়। মই আহিছোঁ। পুতেকে কৰা ভুলৰ শাস্তি মোৰ বৌক দিছে। হে ভগৱান, বৌৰ যাতে জেল নহয়, বৌৰ যাতে একো নহয়। আপোনালোকে নয়নাক বিশ্বাস কৰক, নয়নে এনেকুৱা কাম কৰিব নোৱাৰে, সেয়া সত্য নহয়, সেয়া অসত্য কৈছে ৰাণীয়ে। সেয়া কাম আমাৰ নয়নে এনেকুৱা কাম কৰিব নোৱাৰে, নয়নে নিজৰ নন্দেকক সেইবোৰ মিছা কথা কিয় এনেকৈ কৈছে ৰাণীয়ে? ৰাণীয়ে কিয় এনেকৈ কৈছে সেয়া আমি নাজানো, কিন্তু আমি নয়নাক বিশ্বাস কৰোঁ নে আমাৰ ৰাণীক বিশ্বাস কৰোঁ? আপোনালোকে সত্যটো ভাবক, আপোনালোকে যি সত্যত আছে সেইটো কথা বিশ্বাস কৰক। আৰে নয়নে এনেকুৱা কাম কৰিব? আজি কিমান দিন হ'ল এইখন ঘৰলৈ তাই বিয়া হৈ অহা, নিজেইতো দেখিছে বুজিছে নয়নাক, আৰু নয়নাৰ সংস্কাৰী বুলি জানি বুজিহে আপোনালোকে তাইক এইখন ঘৰলৈ বিয়া পাতি আনিছিলে। তেন্তে আজি নয়না কেনেকৈ বেয়া হ'ল? নয়নে নিজৰ নন্দেকক গাড়ীৰ সন্মুখলৈ ঠেলি দিব মৰিবৰ বাবে, সেইবোৰ কি কথা? আৰু কি কাৰণত এনেকুৱা কৰিব তাই? কাৰণটো আজি ৰাণী ঘৰলৈ আহিব নহয়, তাই সুস্থ হৈছে নহয়, তেতিয়াই আমি জানি ল'ম। কাৰণটো জনা হ'ল পাপা। নব নব? অঁ পাপা। শান্তি, কাৰণটো এইটোৱেই যে মই ৰাণীক ভাল পাওঁ। মই ৰাণীক ভাল পোৱাৰ বাবেই। কি কি তই ৰাণীক ভাল পাৱ বাবে কি কৈছ এইবোৰ? নব, তই ৰাণীক ভাল পাৱ বাবে কি তোৰ বায়েৰে একচেপ্ট কৰিছে, তোৰ বায়েৰে এইবোৰ ভাল পাইছে, তই যে ৰাণীক ভাল পাৱ এই কথাত তাই বহুত আনন্দিত হৈছে। আকৌ এইবোৰ তই কি সুৰত কথাবোৰ কৈছ? নয়না বায়ে সেইবোৰ দেখাইহে আনন্দ কৰিছে, তাই ভিতৰি মোৰ আৰু ৰাণীৰ সম্পৰ্কটো মানি লোৱা নাই। তাই বোলে কেইবাবাৰো ৰাণীক কৈছে মোক ভাল পাব নালাগে, মোৰ লগত বিয়াত বহিব নালাগে, কিন্তু ৰাণীয়ে এই বিষয়ে কাকো কোৱা নাছিল। সেই দিনা হয়তো কিবা খঙত ৰাণীক গাড়ীৰ সন্মুখলৈকে ঠেলা মাৰি দিলে। নব, তই কি কৈছ এবাৰ ভাবি চাইছনে? ৰাণীয়ে ক'লে আৰু ময়ো বুজি উঠিছো, হয় সেইটোৱেই, মোৰ বায়ে নিবিচাৰে এইখন ঘৰৰ লগত মোৰ সম্পৰ্ক হওক, মোৰ বায়ে নিবিচাৰে মই ৰাণীক বিয়া পাতো। কিন্তু কিয় কিয় তোমাৰ বায়ে এনেকুৱা কৰিব বিচাৰিব? কিয় নয়নাই এইবোৰ বিচাৰিব? তাইতো ভালহে পাব। এইটো বলিয়া হৈছে, এইটো বলিয়া হৈছে, সেইবাবেহে বায়েকৰ কথা ইমান বেয়াকৈ ভাবিব পাৰিছে সি। নাই পাপা, মই বলিয়া হোৱা নাই, মই আচৰিত হৈছোঁ মোৰ নয়না বায়ে, মোৰ বায়ে এনেকুৱা এটা কাম কৰিলে। চিহ, শান্তি, মোৰ বায়ে সৰুৰ পৰা আশা কৰে তাই চহৰত থাকিব, চহৰত চাকৰি কৰিব, তাই বহুত উচ্চাকাংক্ষী আৰু সেই উচ্চাকাংক্ষাৰ সকলোবোৰ তাই পূৰ হৈছিল। এতিয়া তাই ভাবিছিল ৰাণীক যদি মোলৈ বিয়া দিয়ে তেতিয়া মোৰ ঘৰখন চাই থাকিব লাগিব, কিজানি
মোক আপোনালোকে ইয়াতে ৰাখি লয়। কিজানি সমান ভাগ ৰাণীকো দিব লাগিব এই ঘৰৰ সা সম্পত্তি টকা পইচাৰ। তাতকৈ ধনী আপোনালোকৰ সমপৰ্যায়ৰ এজন ল'ৰালৈ বিয়া দিলে সিমান টকা পইচা আৰু সহায় কৰিব নালাগিব বুলি ভাবি সেই কাম কৰিব ওলাইছিল। তাই বাধা দিছিল ৰাণীক মোক ভাল পাবলৈ, কিন্তু ৰাণীয়ে মান্তি নহ'লত সেই কাম কৰিছে। আৰে মোক নালাগে টকা পইচা, মোক নালাগে সহায় কৰিবলৈ, মই পঢ়ি শুনি নিজে কিবা এটা কৰি ৰাণীক বিয়া পাতিম, কিন্তু বায়ে এনেকুৱা কাম কিয় কৰিব লাগে? তই বলিয়া হৈছ নৱ, তই মোৰেই সন্তান নে? তই এনেকুৱা কথা ভাবিছ নয়নাৰ বাবে? যিজনী বাৰ লগতে সৰুৰ পৰা ডাঙৰ হৈছ সেই বাৰ কথা এনেকৈ ভাবিছ? তই মোৰ সন্তান হৈ এনেকুৱা নিজ চি যা, জেঠাইয়ে কান্দি আছে চাই আহকৈ মুখখন, জেঠাই অৱস্থাটো চাই আহকৈ। মই তোমাৰ সন্তান, সেইবাবেইতো বায়ে এনেকুৱা কৰিছে পাপা। বাৰ মই নিজৰ ভায়েক নহয়, মই বাৰ মোমায়েকৰ পিতেক, সেইবাবে বায়ে মোৰ লগত এনেকুৱা কৰিছে। সেইবাবে বায়ে নিবিচাৰে যে মই ৰাণীক বিয়া পাতোঁ বা এইখন ঘৰৰ লগত মোৰো এটা সম্পৰ্ক হওক। তোৰ গাত কিন্তু মোৰ হাত উঠিব, এতিয়া তই মোৰ সন্মুখৰ পৰা আঁতৰ হ। আপুনি ধৈৰ্য ধৰক, কথাবোৰ আমিও বিবেচনা কৰি চাব লাগিব, কাৰণ আমি তাহাঁততকৈ ডাঙৰ। বিবেচনা কৰিবলৈ একো নাই, মোৰ নয়নাই সেনেকুৱা কাম কৰিব নোৱাৰে। বাকী আপোনালোকে কি আলোচনা কৰে কৰি থাকক, মোৰ ইয়াত মাত মাতিবলগীয়া একো নাই, মোৰ নয়নাক মই ভালদৰে বুজি পাওঁ। তুমিও যোৱা, তুমিও ৰাণীৰ ওচৰতে অলপ থাকা, ৰাণীয়ে ভাল পাব, কাৰণ ৰাণীয়ে তোমাক বহুত বেছি ভাল পায়। ঠিক আছে। ৰিকি, ৰাণীৰ কথাখিনিত সত্যতা থাকিবও পাৰে। ৰাণীয়ে নৱক যিখিনি কথা কৈছে আৰু নৱয়ে যিখিনি কথা মাক কৈছে বা আমাক কৈছে, এইখিনিত সত্যতা আছে যেন লাগিছে মোৰ, কাৰণ নৱয়েতো সৰুৰ পৰা নয়নাক পাইছে। আৰু নয়নাৰ মোমায়েক মামীয়েকে কথাটো নহয় বুলি ক'লেও আমি মানি ল'ব নোৱাৰিম, কাৰণ নয়নাৰ মোমায়েক মামীয়েকেতো ভাবিবই, কাৰণ তাহাঁতৰ নয়নাই এইখন ঘৰৰ পৰা খেদি দিওঁ বুলি বা এইখন ঘৰত নয়নাৰ স্থান নাথাকিব বুলি ভাবি তেনেকৈ কৈছে। কিন্তু নৱয়ে যি কৈছে ঠিক কৈছে যেন লাগিছে মোৰ। নৱয়ে যি কৈছে যে নয়না উচ্চাকাংক্ষী, সেইবাবে এইবোৰ কৰিছে, সঁচা যেনেই লাগিছে অ মোৰ। নাই, সেই নয়না নিচিনা এগৰাকী ইমান সংস্কাৰী ছোৱালীয়ে এনেকুৱা কাম নোৱাৰে কৰিব। তুমি ইমান বিশ্বাস নকৰিবা। আৰে নৱয়ে সৰুৰ পৰা একেলগে ডাঙৰ হৈছে নয়নাৰ লগত, নৱয়ে যেতিয়া এই কথাবোৰ বিশ্বাস কৰিছে, তুমি ইমান নয়নাক কিয় বিশ্বাস কৰিছা? নৱ সৰু হৈ আছে, সি আমাৰ ৰাণীৰ দৰে প্ৰেমত পৰি যি টি কথা কৈছে। আৰু ৰাণীয়ে কি মিছা কৈছে? ৰাণীয়ে কিয় মিছা ক'ব? ৰাণীয়েতো বাকী সকলোবোৰ কথা মনত আছে, সকলোবোৰ সুস্থ মগজেই কৈছে, এই কথাটোহে তাই মিছা ক'বনে? তোমালোকে কৈছা ব্ৰেইনৰ পিছফালে দুখ পালে বাবে তাই হয়তো অলপ ভুল বকিছে, কিন্তু বাকী সকলোবোৰ কথা মই সুধি চালোঁ, মনত আছে, বাকী আমাক কোৱা বহু কথাবোৰ ঠিকেই কৈছে, এই কথাটোহে তাই মিছা ক'লেনে? এই কথাটোতহে তাইৰ ব্ৰেইনৰ গণ্ডগোল হ'লনে? নাই, মই এয়া মানি ল'ব নোৱাৰোঁ। কিন্তু মই এয়া মানি লৈছোঁ। হেই শুনা, নয়নাৰ কেছ নেখেলিলা যদিও, নয়নাক জেলত দিয়াৰ কথা তোমালোকে নাভাবিলা যদিও, সেইটো বাৰু আমিও নাভাবোঁ। এইখন ঘৰৰ বোৱাৰী বা এইখন ঘৰৰ এটা বেয়া ইমেজ বাহিৰলৈ ওলোৱাটো ময়ো নিবিচাৰোঁ, কিন্তু নয়নাক সহজভাৱে ল'ব নোৱাৰি, তাইক সহজভাৱে একেবাৰে ল'ব নোৱাৰি। তাইক দেখিলে ৰাণীয়ে ভয় কৰিব, তাইৰ ওচৰলৈ মানে ৰাণীৰ ওচৰলৈ নয়নাক পঠাব নোৱাৰি। তুমিও কিবা অদকাৰী কথা ক'বলৈ লৈছা অ, নক'বা এনেকুৱা কথা। মামী, মই এনেকুৱা কাম কৰিব নোৱাৰোঁ, মামী, মই এনেকুৱা কাম কৰিব নোৱাৰোঁ, ৰাণীয়ে কিয় মোৰ কথা এনেকৈ কৈছে সেয়া মই একেবাৰে বুজি পোৱা নাই। অ মামী, তুমি সৰুৰ পৰা মোক পাইছা, তুমিয়ে কোৱাচোন মই এনেকুৱা কাম কৰিম নেকি? কোনেনো কৈছে তই এই কাম কৰিছ বুলি? নাই কোৱা নহয় আমি, আমি তোক বুজি পাওঁ, আমি তোক বুজি পাওঁ, আমি জানো তই এনেকুৱা কাম কৰিব নোৱাৰ। আৰে আজিলৈকে যিজনী ছোৱালীয়ে এটা কীট পতংগকে মাৰি পোৱা নাই, সেই ছোৱালীজনীয়ে নিজৰ নন্দেকক মৰিবলৈ গাড়ীৰ সন্মুখলৈ ঠেলি দিব? তোৰ মনত আছেনে
সৰুতে যে ছাগলী পোৱালি এটা গাড়ী এখনে চেপি মাৰি থৈ গৈছিল, তই দুদিনলৈ ভাত খোৱা নাছিলি। আমি বলেৰে তোক বিস্কুট চাহ খুৱাই ৰাখিছিলোঁ, আৰু সেইজনী ছোৱালীয়ে আজি এনেকুৱা এটা কাম কৰিব বুলি আমি বিশ্বাস নকৰোঁ। আৰে তই নিশ্চিন্ত মনে থাক, তোৰ লগত আমি আছোঁ। তোৰ মামা মামী আৰু তোৰ মা আছে নহয়, আৰু তোৰ হাজবেণ্ডেও তোক বিশ্বাস কৰিছে। তোক আৰু কি লাগে? কিন্তু নব, মোৰ ভাইটিয়ে মোক সন্দেহ কৰিছে। নবয়েও মোক বিশ্বাস কৰা নাই। নবয়েও ৰাণীৰ কথা শুনি মোকেই দোষী বুলি ভাবিছে। নবয়ে কিয় এনেকৈ ভাবিছে মামী, কিয় ভাবিছে? সি আধা পাগল হ'ল, সেইবাবে এনেকৈ ভাবিছে। সি সুস্থ মগজত নাই। তই তাৰ কথা বাদ দে, সি সৰু হৈ আছে, সেদিন সি বুজিব। তই তাৰ কথা বাদ দে অ'। কেনেকৈ বাদ দিওঁ মামী? মোৰ ভাইটিয়ে মোক এনেকৈ ভাবিছে, মই টকা পইচাৰ বাবে এনেকুৱা কাম কৰিম? হয় মোৰ মনটো উচ্চ আকাংক্ষাৰে ভৰপূৰ, সেই বুলি মোৰ আশা আকাংক্ষাবোৰ পূৰ কৰিবলৈ মই অ' মামী, নবক বুজাবা, নবক ক'বা যে মই এনেকুৱা কাম কেতিয়াও কৰিব নোৱাৰোঁ। কোনো প্ৰয়োজন নাই নয়না, কাৰোবাক বুজাবলৈ কোনো প্ৰয়োজন নাই। প্ৰয়োজন হ'লে এইখন ঘৰৰ পৰা আমি গুচি যাম। ৰাজ অ নয়না, যদি তোমাক কোনেও বুজি নাপায় তেন্তে আমি এইখন ঘৰৰ পৰা গুচি যাম। মই বুজি পাওঁ তোমাক, তুমি এনেকুৱা কাম কৰিব নোৱাৰা। আৰু যদি বেলেগে ভাবি আছে তুমি এনেকুৱা কাম কৰিছা বুলিয়ে, যদি তুমি এইখন ঘৰক মানসিকভাৱে সুস্থ হৈ থাকিব নোৱাৰা তেন্তে মই তোমাক লৈ আঁতৰি গুচি যাম। কিন্তু ৰাজ, সেইবোৰ মই ভবা নাই। মই তেনেকুৱা কথা ভবা নাই। এইখন ঘৰৰ পৰা গুচি যোৱাৰ কথা মই ভবা নাই। মই ভাবিছোঁ ঘৰখনৰ মানুহৰ মনটো কিদৰে বিশ্বাস জন্মাওঁ যে মই এনেকুৱা কাম কৰিব নোৱাৰোঁ। ঘৰখনৰ পৰা গুচি গ'লে সমস্যাৰ সমাধান নহয় অ'। নিজক নিৰ্দোষী প্ৰমাণ কৰিব লাগিব ৰাজ। ৰাজ, সেইখন ঘৰৰ মানুহৰ মৰমৰ বান্ধোন ছিঙি আমি আঁতৰি গৈ জানো সুখী হ'ব পাৰিম। সকলোৱে যোন তোমাক বিশ্বাস কৰা নাই, তোমাৰ লগত থকা মৰমৰ বান্ধোন ছিঙিছে। গতিকে মই যেতিয়া তোমাক বুজি পাওঁ তোমাৰ লগততো মই থাকিবই লাগিব। তোমাক মই প্ৰতিশ্ৰুতি দিছিলোঁ, তোমাক কেতিয়াও এৰি নিদিওঁ, তোমাক কেতিয়াও অকলশৰীয়া নকৰোঁ, প্ৰতিটো মুহূৰ্ততে তোমাৰ লগত থাকিম, তোমাক কেতিয়াও ভুল নুবুজোঁ। গতিকে মই মোৰ দায়িত্বখিনি পালন কৰিব লাগিব, মই তোমাক দিয়া কথা ৰাখিব লাগিব। মই তোমাক বহুত বেছি ভাল পাওঁ নয়না, আৰু মই তোমাক এইদৰে অকলশৰীয়া হ'ব দিব নোৱাৰোঁ। মই তোমাক কাৰোবাৰ ওচৰত ইমান তলতীয়াও হ'ব দিব নোৱাৰোঁ য'ত তোমাৰ কোনো ভুলেই নাই। ৰাজ, তোমাৰ ভাবধাৰা ঠিকেই আছে, তুমি যি ভাবিছা ঠিকেই ভাবিছা, আৰু মই সুখী তুমি যে ইমান বেছি ভাল পোৱা আমাৰ নয়নাক। কিন্তু ঘৰখন এৰি গ'লে সমস্যাৰ সমাধান নহয়। তুমি ঘৰ এৰি যোৱাৰ কথা নাভাবিবা ৰাজ, তুমি নয়নাৰ লগত এইখন ঘৰত থাকিব লাগিব। তুমি এইখন ঘৰত থাকি নয়নাক ন্যায় দিব লাগিব। নয়না যে শুদ্ধত আছে সেই কথা সকলোকে প্ৰমাণ দিব লাগিব। সেইদৰে ভাগি গ'লে বা আঁতৰি গ'লে নহ'ব। কিন্তু মামী, তাই যদি ঘৰখনৰ কাৰোৰ পৰা ভাল মাত এষাৰ নাপায়, সেইদৰে যদি কান্দি কাটি থাকে, তাই কেনেকৈ শান্তিত থাকিব? আৰু নয়নাৰ শান্তি মোৰ বাবে বহু প্ৰয়োজন। নয়না শান্তিত থাকিলেহে মই সুখী হ'ব পাৰিম। নয়না সুখী হ'লেহে মই সুখী। নয়নাৰ চকুত চকু পানী চাব নিবিচাৰোঁ মই। মই নয়না সদায় হঁহুৱাই ৰাখিব বিচাৰোঁ। নয়না হঁহুৱাই ময়ো গোটেই জীৱনটো হাঁহি থাকিব বিচাৰোঁ। নয়না কন্দুৱাই মই জীৱনত দুখী হৈ থাকিব নোৱাৰোঁ। নয়না, তুমি মোৰ বাবে সকলোবোৰ। তোমাক মই ইমানেই ভাল পাওঁ যে তোমাক সেই ভালপোৱাখিনি হয়তো বুজাব নোৱাৰোঁ। শুনা নয়না, যদি তুমি কোনোবা নহয় কোনোবাখিনিত হ'লেও এই ঘৰত অসুবিধা পোৱা এবাৰ মোক ক'বা, মই তোমাৰ লগত আছোঁ, তোমাক মই লৈ যাম মোৰ লগত। তুমি মোক ইমান ভাল পোৱা দিয়াৰ বাবে, ইমান বিশ্বাস কৰাৰ বাবে মই সুখী। কিন্তু এই ঘৰ এৰি মই যাব নোৱাৰোঁ ৰাজ। ঠিক আছে, তুমি যি ভাল দেখা আৰু নবৰ কথা কৈছা, নবৰ হয়তো প্ৰেমত ইমানেই মতলীয়া হৈ গ'ল, সি ৰাণীৰ কথা বাহিৰে আন কাৰো কথা বিশ্বাস কৰিব নোৱাৰে, ৰাণীৰ কথাহে বিশ্বাস কৰিব পাৰিছে, সেইবাবে তেনেকুৱা কৈছে। মই ঠিকেই কৈছোনে মামী? মোৰো তেনেকুৱা যেনেই লাগিছে, তুমি ঠিকেই কৈছা মামী। মই অলপ
ওলাই চাওঁ, মানে মোৰ দুটামান কাম আছে। আপুনি এই ধ্যান ৰাখিব, আপুনি আৰু তাইক কান্দিব নিদিব। তাইক অত বছৰে সযতনে ৰখাৰ দৰে, তাইক চকুত চকু পানী আহিবলৈ নিদিয়াৰ দৰে প্লিজ মই নথকা সময়খিনিও ৰাখি দিয়ক না। হ'ব দিয়া, মই আছোঁ, মই আছোঁ নয়নাৰ লগত। তুমি নিশ্চিন্ত মনে তোমাৰ কাম কৰি আহা, মই আছোঁ। ঠিক আছে।